আপুনি কবিতাৰ কথা আৰু আবৃত্তি আচুৰ্য বৰপাত্ৰ, সংগীত জুনজুনাক, শব্দ সংমিশ্ৰণ দিগন্ত বৰদলৈ। আপুনি অহাৰ পিছতেই মোৰ বুকুত সেউজীয়াবোৰে হাঁহিবলৈ শিকিলে। আপুনি অহাৰ পিছতেই মোৰ বুকুত আগুনে নতুনকৈ পোখা মেলিলে। আপুনি অহাৰ পিছতেই চাগে মোৰ বুকুত গোলাপৰ সৰু সৰু পাহিবোৰে নতুনকৈ খেলিবলৈ শিকিলে। জানে আজিকালি সমনীয়াবোৰো হেঁপাহ হৈ আকাশত উৰি ফুৰে আৰু তেতিয়াই চাগে আপোনাৰ সৰু সৰু অভিমানৰ টোপোলাবোৰ নজনাকৈয়ে বুকুত সাঁচিবলৈ ললো। অসুবিধাবোৰে আগভেটি ধৰে কেতিয়াবা আৰু তেতিয়া যান্ত্ৰিকতাৰে আৱৰা যন্ত্ৰণাময় সময়বোৰৰ পিছফালে আপোনাক বিচাৰি ঘূৰমুটিয়াই ফুৰো। হঠাৎ অনুভৱ হয় আপুনি যেন মোৰ নিচেই কাষত, কিন্তু অনুমান হয় আপুনিচোন নাই। অনুভৱ কৰোঁ আপোনাক এবাৰ চুই চোৱাৰ, কিন্তু অনুমান হয় আপুনি নথকাৰ। কেতিয়াবা অস্তিত্ব আৰু দায়বদ্ধতাৰ সীমাৰেখা পাৰ হৈ আপোনাৰ কাষত থিয় হ'বৰ মন যায়, আপোনাক এবাৰ চুই চাবৰ মন যায় আৰু দুহাত মেলি ৰামধেনুৰ সাতোটা ৰং আপোনাৰ শৰীৰত ছটিয়াই দিব মন যায়। আৰু তেতিয়াই অনুভৱবোৰে হেঁচা মাৰি সোঁৱৰাই আৰু কাণে কাণে কয় আপুনি নথকাৰ বতৰা। আজিকালি আশাবোৰেও ধেমালি কৰে মোৰ আৱেগবোৰৰ লগত, সপোনবোৰেও হেতালি খেলে মোৰ অনুভৱবোৰৰ লগত। চাগে সিহঁতেও অনুমান কৰে আপুনি নথকাৰ। আপুনিতো নাজানে ভাল পোৱাজন হেৰাই গ'লে চকু পানীবোৰ বৰফ হৈ যায় আৰু মনটো এক অবুজ সাঁথৰ হৈ ৰৈ যায়। কিন্তু তথাপিও জানে অস্তিত্ব আৰু দায়বদ্ধতাৰ সীমাৰেখা পাৰ হৈ আপোনাৰ কাষত থিয় হ'বৰ মন যায় আৰু আপোনাক হেঁপাহ পলুৱাই চাই থাকিবৰ মন যায়।